নমস্কাৰ ইণ্ডিপেণ্ডেন্ট ডে উপলক্ষে আজি আপোনালোকক কপাৰ বেছ গ'ল্ড পলিশ প্ৰিমিয়াম কোৱালিটিৰ কালেকশ্যনখিনিত একেবাৰে অফাৰ প্ৰাইচ দিয়া হ'ব। যদি আপোনালোকৰ ভাল লাগে মই বেক কেমেৰাৰে দেখুৱাইছোঁ, স্ক্ৰীনশ্বট ল'ব আৰু আজি 12টাৰ আগত বুকিং কৰি ল'ব। যিহেতু এই অফাৰটো মাত্ৰ এদিনৰ কাৰণে দিয়া গৈছে, গতিকে আপোনালোকে ৰাতি 12টা বজাৰ আগতে বুকিংসমূহ কৰি ল'ব। প্ৰথম কালেকশ্যনটো দেখুৱাব ওলাইছোঁ পিংক আৰু হোৱাইট ষ্টনৰ খুব ধুনীয়া ট্ৰাইংগল শ্বেপত আছে। বেক চাইডে চেইনত থাকিব, ইয়াৰিংযোৰ এনেকৈ হেংগিঙত থাকিব, খুবেই ধুনীয়া কালেকশ্যন। আৰু এই কালেকশ্যনটো আজি অফাৰ প্ৰাইজত পাই আছে মাত্ৰ 800 ৰুপিছত। স্ক্ৰীনশ্বট ল'ব আৰু হোৱাটছএপত মেছেজ কৰিব। 6 মান্থৰ গেৰাণ্টি দিয়া হ'ব আৰু আপোনালোকে ভালদৰে ইউজ কৰিব, বহু বছৰলৈ যাব, যিহেতু আপোনালোকে জানে কপাৰ বেছ গ'ল্ড পলিচৰ কোৱালিটি কিমান বেছি ভাল হয়। নেক্সট দেখুৱাইছোঁ এটা লটা ছেট, ব্লেক কালাৰৰ বিটছত আছে। বেক চাইডে টাৰ্চেল থাকিব, ইয়াৰিংছ থাকিব, এইযোৰ আছে, টপত থাকিব বিটছত, বৰ ধুনীয়া লাগিছে। এইটোৰ প্ৰাইচ 800 হয়। আপোনালোকে আজি অফাৰ প্ৰাইজত পাব মাত্ৰ 645, মাত্ৰ 645 টকাত ল'ব পাৰিব। ভাল লাগিলে স্ক্ৰীনশ্বট লৈ ল'ব। অনলি 645ত পাব, শ্বিপিং ফ্ৰী থাকিব। ইয়াৰে কালাৰ অপশ্যন আছে, এইটো কালাৰ এটা চাওক, পিকক ব্লু কালাৰত আছে, খুব ধুনীয়া হয়। ইয়াৰিংছযোৰো বহুত মৰম লগা। বিটছটো থাকিব পাৰ্লত, এনেকৈ পাৰ্ল বিটছত থাকিব। বেক চাইডে টাৰ্চেল আছে, এডজাষ্ট কৰি পিন্ধিব পাৰিব। ভাল লাগিলে স্ক্ৰীনশ্বট লৈ ল'ব। নেক্সট কালাৰটো চাওক, এইটো আহিব ৰেড কালাৰত, খুব ধুনীয়া, এইবোৰ ষ্টনৰ কাম কৰা আছে। ইয়াৰিংছযোৰ থাকিব এনেকুৱা, আৰু এইটো ৰেড বিটছ আৰু গল্ডেন বিটছৰ মাজত থাকিব। প্ৰাইচটো ছেইম হয়, 800। এইটো 800 হয়। বৰ্তমান আজি অফাৰ প্ৰাইজত পাই আছে 645ত, অনলি 645 শ্বিপিং ফ্ৰীত পাই আছে। স্ক্ৰীনশ্বট ল'ব আৰু হোৱাটছএপত মেছেজ কৰিব। যিহেতু বিয়াবোৰ আহি আছে, এংগেজমেণ্ট আহি আছে, কাৰোবাক যদি এনেকুৱা ধৰণৰ জুৱেলাৰীৰ প্ৰয়োজন হয়, তেতিয়াহ'লে আপোনালোকে লৈ ল'ব পাৰিব অফাৰ প্ৰাইজত। কপাৰ বেছ গ'ল্ড পলিচৰ কমপ্লিট গল্ডেনৰ শ্বেড হয়। বেক চাইডে ধুনীয়াকৈ চেইন আছে, এনেকৈ চেইনত আপোনালোকে সৰু ডাঙৰ কৰি পিন্ধিব পাৰিব। যদি এই ডিজাইনটো ভাল লাগিছে, এইটো স্ক্ৰীনশ্বট লৈ ল'ব। কমপ্লিট গল্ডেনত আছে, ভাল লাগিলে স্ক্ৰীনশ্বট লৈ ল'ব। প্ৰাইচ আহিব মাত্ৰ 700 ৰুপিজ, শ্বিপিং ফ্ৰী থাকিব। নেক্সট এই কালেকশ্যনটো চাওক, হোৱাইট কালাৰৰ ডুগডুগি হয়। ইয়াৰিংছযোৰ এনেকৈ টপত থাকিব, দুফালে দুটা পোৱালমণি থাকিব, আৰু চেইনডাল চাওক কিমান বেছি ধুনীয়া গুঠনিত আছে, টাৰ্চেলত আছে, এডজাষ্ট কৰি পিন্ধিব পাৰিব। আৰু এই ছেটটোৰ মূল্য আছিলে 1400 টকা। বৰ্তমান আপোনালোকে আজি পাব মাত্ৰ 1099ত পাই আছে, শ্বিপিং ফ্ৰী থাকিব। এটা ইউনিক কালেকশ্যন হয়, ইউনিক কালেকশ্যন পিন্ধিব হ'লে স্ক্ৰীনশ্বট ল'ব আৰু হোৱাটছএপত মেছেজ কৰিব। লং আছে, আপোনালোকে লং কৰি পিন্ধিব পাৰিব। নেক্সট আৰু এটা গল্ডেনৰে ছেট দেখুৱাইছোঁ, অলপ হেভি কালেকশ্যন হয়, কিন্তু লাইট ৱেইট হয়। পিন্ধিলে আপোনালোকে দেখিব যিমান হেভি লাগিছে, পিন্ধিবৰ কাৰণে একদম লাইট ৱেইট হয়। ডিজাইনটোও খুব মৰম লগা হয়। যদি ভাল লাগে স্ক্ৰীনশ্বট লৈ ল'ব। অফাৰ প্ৰাইচ হিচাপত পাব মাত্ৰ 799, প্ৰাইচটো আহিব মাত্ৰ 799। খুব ধুনীয়া এটা হেভি ডিজাইন, কপাৰ বেছ গ'ল্ড পলিচৰ হয়। স্ক্ৰীনশ্বট ল'ব আৰু হোৱাটছএপত মেছেজ কৰিব। ছেটটো চাওক, এইবোৰ খুব মৰম লগা কালেকশ্যন, পিংক আৰু হোৱাইট ষ্টনত আছে। এই চাওক, মই ওচৰৰ পৰা দেখুৱাইছোঁ, ব্লেকত বস্তুটো ভালদৰে আপোনালোকে ফুটি নুঠে, ধৰিব নোৱাৰে। এই চাওক কিমান বেছি ধুনীয়া এটা কালেকশ্যন হয়। সম্পূৰ্ণ এডি ষ্টনৰ আৰু ৰুবি ষ্টনৰ কাম কৰা আছে, ফ্লাৱাৰ ডিজাইনত। কাৰোবাৰ জোৰণত যদি আপোনালোকে গিফ্ট কৰিব বিচাৰিছে দৰা ঘৰৰ পৰা, বা কইনায়ো পিন্ধিব বিচাৰিছে, তেতিয়াহ'লে লৈ ল'ব পাৰিব আজি অফাৰ প্ৰাইজত। মাত্ৰ 1250 টকাত এই ধুনীয়া কালেকশ্যনটো পাই আছে। সকলোৰ লগতে ধুনীয়া এটা বক্স থাকিব, লগতে 6 মান্থৰ গেৰাণ্টি থাকিব এইবিলাক। নেক্সট আৰু এটা চাওক, কিমান বেছি ধুনীয়া কালেকশ্যন হয়, পিংক আৰু হোৱাইট ষ্টনতে আছে, পাইপ ষ্টাইলত থাকিব। পিছফালে এডজাষ্ট কৰিবৰ কাৰণে চেইন দিয়া আছে, আৰু ডিজাইনটো চাওক খুব ধুনীয়া, পিংক আৰু এনেকৈ ধুনীয়াকৈ ধানখিৰা ডিজাইনত আছে। যদি ভাল লাগে স্ক্ৰীনশ্বট লৈ ল'ব। সেইটোৰ প্ৰাইচ আপোনালোকে আজি পাব মাত্ৰ 1200 টকা, শ্বিপিং ফ্ৰীত পাব। গতিকে ভাল লাগিলে স্ক্ৰীনশ্বট লৈ ল'ব। কাষ্টমাৰৰ মষ্ট ডিমাণ্ডিং এটা ছেট হয়। এতিয়া আপোনালোকে আজি অফাৰ প্ৰাইজত পাইছে, স্ক্ৰীনশ্বট লৈ ল'ব। ৰাতি 12টা বজালৈ অফাৰটো আছে। আৰু এটা ছেট চাওক, এইটো হৈছে বৰপেটীয়া ডিজাইনত, যিটো আমাৰ পুৰণি গহনাবিলাক বনাইছিলে, বৰপেটীয়া ষ্টাইলত বনোৱা গহনা হয়। আৰু এইখিনি গহনা যেতিয়া আপোনাৰ হাতত পৰিব, একদম গ'ল্ডৰ নিচিনা লাগে, কাৰণ কোৱালিটি ইমান বেছি ভাল হয়, পূৰা ফিনিচিঙত কাম কৰা আছে।
ইয়াৰিংছ থাকিব এইযোৰ কোৱালিটি যে বহুত বেছি ধুনীয়া একদম গোল্ডৰ পিন্ধা যেন লাগে পিংক আৰু হোৱাইট ষ্টনত থাকিব চাওক সেটটো কিমান বেছি ধুনীয়া আপোনালোকে ধৰিব পাৰিছে ডিজাইনটো দেখিছে প্ৰাইচটো আহিব মাত্ৰ 1150 টকা মাত্ৰ 1150 টকাত পাই আছে এইটো বেক সাইডে চেইন দিয়া আছে চেইনডাল আপোনালোকে এডজাষ্ট কৰি পিন্ধিব পাৰিব সিম্পল পিন্ধি ভাল পায় তেওঁলোকে এই সেটটো ল'ব পাৰিব গোটেইবিলাকত পিংক আৰু হোৱাইট ষ্টনৰে কাম কৰা আছে চেইনত থাকিব ইয়াৰিংছটো টপত থাকিব যেহেতু টপো ভাল পায় বহুতে এইটো সিম্পলত বহুত ধুনীয়া আৰু প্ৰাইচটো একেবাৰে ৰিজনেবলত পাই আছে প্ৰাইচ আহিব মাত্ৰ 790 रुपीस প্ৰাইচ আহিব মাত্ৰ 790 रुपीस স্ক্ৰিনশ্বট ল'ব আৰু হোৱাটছআপত মেছেজ কৰিব এটা কাস্টমাৰৰ মোষ্ট ডিমান্ডিং সেট দেখুৱাব ওলাইছো এইটো চাওক মসুৰ ডাল সেট বুলি কয় কমপ্লিট গোল্ডেনত আছে খুব ধুনীয়া বেক সাইডে চেইনত থাকিব আৰু এইটোৰ প্ৰাইচ আপোনালোকে আজি পাব মাত্ৰ 699ত 699 শিপিং ফ্ৰী হয় ভাল লাগিলে স্ক্ৰিনশ্বট লৈ ল'ব এনে এইটোৰ প্ৰাইচ 800ৰ ওপৰত আছিল যিসকলে লৈছে গম পায় আৰু খুব ভাল এটা হয় ভাল লাগিলে আপোনালোকে স্ক্ৰিনশ্বট লৈ ল'ব প্ৰাইচটো আহিব মাত্ৰ 699 চাওক এনেকৈ দেখাওঁতে আপোনালোকে নিশ্চয় ইয়াৰে কোৱালিটি ধৰিব পাৰিছে ইয়াৰিংছটো এনেকৈ টপত থাকিব ভাল লাগিলে স্ক্ৰিনশ্বট লৈ ল'ব নেক্সট আৰু এটা সেট দেখুৱাইছোঁ যিটো হেভি কইনাই পিন্ধিব পৰা কালেকশ্যন এইবোৰ আপোনালোকে বিৰাট ধুনীয়া একদম পিন্ধিলে গোল্ড পিন্ধা যেন লাগিব আৰু অফাৰ প্ৰাইজত পাই আছে বৰ্তমান এইবোৰ আপোনালোকে 1050ৰ ওপৰত আছিলে আজি আপোনালোকে পাব মাত্ৰ 799 only 799ত এই কালেকশ্যনটো পাই আছে স্ক্ৰিনশ্বট লৈ ল'ব যিখিনি লকেট চেইনৰ ফটো দিছোঁ ইয়াতে প্ৰাইচটো মেনশ্যন কৰিবৰ কাৰণে অসুবিধা হৈ গ'ল সেইকাৰণে আপোনালোকক কৈছোঁ যে এইখিনি আপোনালোকে 350 পৰা ষ্টাৰ্টিং হ'ব আৰু হেভি যিখিনি আছে সেইখিনি 699লৈ যাব অফাৰ প্ৰাইচ আজিৰ ভিতৰত ল'লে আপোনালোকে একদম কমত পাব যেটো ভাল লাগে আপোনালোকে স্ক্ৰিনশ্বট দিব আৰু প্ৰাইচটো সুধিব মই প্ৰাইচটো আপোনাক জনাই দিম কাৰণ ইয়াতে প্ৰাইচটো লিখিবৰ কাৰণে অলপ প্ৰবলেম হৈ গ'ল ষ্টাৰ্টিং প্ৰাইচ 350 পৰা 699লৈ থাকিব আজিৰ ভিতৰত বুকিং কৰিলেহে এই প্ৰাইচটোৰ ভিতৰত পাব আজিলৈ এইখিনিতে এৰিছোঁ ভিডিঅ'টো যদি ভাল পায় প্লিজ লাইক কমেণ্ট কৰিব আৰু শ্বেয়াৰ কৰিব ভিডিঅ'টো যাতে সকলোৱে ৰিজনেবল প্ৰাইচত বস্তুসমূহ ল'ব পাৰে